ৰহস্যময় এখন গাঁও, অন্ধ গাঁওবাসী, অন্ধ পশুপক্ষী, অভিশাপ, অন্ধবিশ্বাস নে দুৰাৰোগ্য বেমাৰ, ইয়াৰ আঁৰৰ ৰহস্য কি? পৃথিৱীৰ এনে বহু ঠাই আছে য'ত বেছিভাগ মানুহে নাজানে তেনে ঠাইৰ বহু গোপনীয়তা। এনে এখন ৰহস্যময় গাঁও আছে মেস্কিকোট। গাঁওখনত সাধাৰণভাৱে জীৱন যাপন কৰে সকলোৱে। শিশুৰ জন্ম হয় সাধাৰণভাৱে, কিন্তু জন্মৰ এটা দশকৰ পিছতে আঁতৰি যায় দৃষ্টিশক্তি। কেৱল মানুহেই নহয়, গাঁওখনৰ পোহনীয়া জীৱ জন্তুও দৃষ্টিহীন। যদি আপুনিও এই গাঁওখন ভ্ৰমণ কৰে, তেন্তে আপুনিও আচৰিতভাৱে হৈ পৰিব অন্ধ। এইখনেই একমাত্ৰ গাঁও য'ত বাস কৰে কেৱল অন্ধ মানুহে। অন্ধ হিচাপে খ্যাত মেস্কিকোৰ তিলতেপেক গাঁও। গাঁওখনৰ বাসিন্দা চুটিনেক জাপাটেক জনগোষ্ঠীৰ লোক। গাঁওখনৰ জনসংখ্যা প্ৰায় 300, পৰিয়াল প্ৰায় 70টা। অৰণ্যৰে পৰিবেষ্টিত মেস্কিকোৰ এই তিলতেপেক গাঁওখনৰ লোক তথা জীৱ জন্তু দৃষ্টিহীন হৈ পৰাৰ কাৰণ কি বাৰু? গাঁওবাসীৰ মতে ইয়াৰ কাৰণ লাভজুৱেলা নামৰ প্ৰজাতিৰ গছ। এই গছজোপালৈ চালে মানুহ জীৱ জন্তু সকলো অন্ধ হৈ পৰে। কিমান সত্য এই কাৰণ? এই সন্দৰ্ভত মেস্কিকো প্ৰশাসনৰ অনুসন্ধানত পোহৰলৈ আহিছে ৰহস্যময় তথ্য। গাঁওবাসীয়ে ভবাৰ দৰে ইয়াৰ কাৰণ লাভজুৱেলা গছ নহয়, বৰঞ্চ দৃষ্টিহীনতাৰ কাৰণ ব্লেক ফ্লাই নামৰ বিষাক্ত মাখি। গাঁওখনত প্ৰচুৰ পৰিমাণে আছে এই বিষাক্ত ব্লেক ফ্লাই মাখি। এই বিষাক্ত মাখিয়ে কামোৰাৰ ফলত ক্ৰমান্বয়ে হ্ৰাস পায় দৃষ্টিশক্তি। এই বিষাক্ত মাখিৰ পৰা হাত সাৰিবলৈ মেস্কিকান চৰকাৰে সহায় কৰাৰ চেষ্টা চলাইছিল। গাঁওবাসীক আন ঠাইত বসতি স্থাপন কৰাৰ বাবে চেষ্টা কৰিছিল, যদিও আন ঠাইৰ জলবায়ুৰ লগত খাপ খাব পৰা নাছিল গাঁওবাসী। জনজাতি সুলভ সংস্কাৰ আৰু পৰম্পৰাবাদী চিন্তাৰ বশৱৰ্তী জাপাটেক লোকসকল কম সংখ্যক দৃষ্টিহীন সম্পন্ন লোকৰ সহায়ত আজিও তিলতেপেক গাঁৱতেই বসবাস কৰি আহিছে। ব্যুৰো ৰিপৰ্ট, ভিজন প্ৰাগ।